তোমালোকৰ এইটো দ্বিতীয় খণ্ডৰ অৰ্থনীতি বিজ্ঞানটো আৰম্ভ কৰিম হা। এইটো মুদ্ৰা আৰু বেংক ব্যৱস্থা আছে প্ৰথম অধ্যায়। এতিয়া মুদ্ৰা মানে কি কোৱাচোন, কোনে জানা? বস্তু বাৰু কিতাপৰ ভাষা আৰু এনেই চিম্পলত কোৱা সামগ্ৰীৰ বিপৰীতে আমি যাক ব্যৱহাৰ এনেকৈ ক'লে হ'ল পইচা আৰু মুদ্ৰা বুলি ক'লে পইণ্ট বুলি বুজা নে নোট বুজা? মুদ্ৰা বুলি যে আছে ইয়াতে তোমালোকৰ অকল একটকীয়া দুইটকীয়া সেইটো বুজা নে নোট বুজা? সব বুজা ঠিকে আছে। মুদ্ৰাৰ বৈশিষ্ট্য কোৱাচোন তিনিটা মই। আগৰকেইটা নকয় দেখোন ইয়াতে আছে বিনিময় প্ৰথা। কি বিনিময় প্ৰথা মানে জানানে কোনোবাই কৰিছা চাগে? অলপ বেছি টান বস্তু নহয়, তাতে তোমাৰ তাতে তোমাৰ পইচাটো নাথাকে, মানে যিটো আমাৰ জেনেৰেল পইচা সেইটো নাথাকে। ইয়াতে আছে কোনো ব্যক্তি বা দেশে আত্মনিৰ্ভৰশীল নহয়, আটাইবোৰ লাগতিয়াল সামগ্ৰী কোনেও নিজে উৎপাদন কৰি ল'ব নোৱাৰে। আমি এতিয়া কিছুমান বস্তু আমাৰ দেশত উৎপন্ন হয়, কিছুমানটো নহয়, বা আমাৰ ঘৰতে কিবা খেতি কৰিলে চব খেতি কৰিবতো নোৱাৰোঁ আমি ন। ধৰা ধানটো খেতি কৰে, কিছুমানে ঘৰত চাগে ধান খেতি কৰে, গাঁৱৰ ঘৰত থাকে, আমাৰো আছে বাৰু তেনেকৈ। তেনেকৈ আমি ধৰা ধানটোহে খেতি কৰিলোঁ, কিন্তু আলু বা পিঁয়াজ এইবিলাক আমি ক'ৰ পৰা পাম? আগৰ দিনত কি আছিলে কি তোমাৰ পইচাটো নাছিলে, তোমালোকৰ যেতিয়া পইচাটো নাছিলে তেতিয়া কি কৰে তেওঁলোকে যাৰ যি উৎপন্ন হয় সেইটো এখন উমৈহতীয়া বজাৰ থাকে, সেই বজাৰত লৈ আহি তাতে তোমাৰ যাক যি লাগে সেইমতে তেওঁলোকে বিনিময় কৰি লয়। কিন্তু এই বিনিময় কথাত এটা কি প্ৰব্লেম আছে, ছাপ'জ কাৰোবাৰ ঘৰত এটা হাতী আছে, একদম চব উটি গ'ল, বানপানী আহিল, কিবা হ'ল, হাতীটো থাকি গ'ল, এতিয়া সি খাবলৈতো কি লাগিব? চাউলটো লাগিব। এতিয়া এটা হাতীৰ বিনিময়ত সি কিমান চাউল ল'ব? এক ট্ৰাক চাউল আনিতো তাৰ লাভ নাই, ফচি যাব। সেইকাৰণে কি কৰে, সেইকাৰণে কিছুমান যিবিলাক বিনিময় কথাৰ অসুবিধা আছে সেইবিলাক দূৰ কৰিবৰ কাৰণে মানে আপোনাৰ কি আছে পইচাটো আৰম্ভ হ'ল। এতিয়া এখন তোমালোকৰ কিতাপ চবৰে আছে নে নাই ন? ফটো এখন দিয়া আছে জোনবিল মেলা। জোনবিল মেলা কোনোবা গৈ পাইছে নেকি? কোৱা জোনবিল মেলাটো কি হয়, এতিয়া এইটো আৰম্ভ হৈছিল তোমালোকৰ 1500 শতিকা হ'ব, 1500 চনত তেতিয়া তোমাৰ গোভা ৰজা, তেওঁলোকৰ আহোম ৰজা আৰু গোভা ৰজা এনেকৈ আৰম্ভ কৰিছিলে। সেইটো তোমাৰ মৰিগাঁও জিলাটো জানা চবে, মৰিগাঁও জিলা। মৰিগাঁও জিলাত কি হয়, জোনবিল বুলি এটা বিল আছে, বিলটোত তোমাৰ মানে কি হয়, এই বিলটোত মানে আগতে ডাঙৰকৈ ৰাতি আৰু জোনৰ পোহৰ পৰেতো, জোনৰ পোহৰটো ধুনীয়াকৈ দেখিলোঁ, সেইকাৰণে বিলটোৰ নাম হ'ল জোনবিল। এই ৰজাই ৰখা নাম আৰু তেতিয়াৰ দিনত সেনেকৈ ৰাখিছিল নামবিলাক। চ' এইবিলাক নাম সেইটো নামৰ যি বিলটো ৰাখিলে জোনবিল, বিলৰ পাৰত তোমালোকৰ যিখন মেলা হয় সেইখন মেলাখন কেতিয়া হয় জানা নেকি? নাজানা চাগে। জোনবিল মেলাখন তোমাৰ হয় হেৰি মাঘ বিহুটো হয় আমাৰ জানুৱাৰী 15 তাৰিখ এনেকুৱাত হয়তো, তাৰে তোমাৰ যিটো মাঘ বিহুৰ এসপ্তাহ পিছত বৃহস্পতিবাৰ এটা হয়, সেই বৃহস্পতিবাৰটোত তোমাৰ জোনবিল মেলাখন হয়। ত' পাৰিলে কেতিয়াবা যাবা, বহুত ভাল হয়। আৰু জোনবিল মেলাত তোমাৰ কি হয়, তিনিদিনীয়া মেলা, তাৰ পাহাৰৰ প্ৰায় তিৱা জনগোষ্ঠী মেইনলি যিখিনি এৰিয়াত আছে সেইখিনি তোমালোকৰ তিৱা জনগোষ্ঠী থাকে, তিৱা জনগোষ্ঠীৰ মানুহবিলাক তাতে তাৰমানে তোমাৰ বিনিময় কথা বা খেতি বাতি যিবিলাক উৎপন্ন হয় সেইটো শুকান মাছ কিবা কিবি এইবিলাকতো দেখিছা চাগে, শুকান মাছ সেইবিলাক সেইদিনাখনে লৈ আহে। আৰু সেইখিনি সেইকেইদিন কি কৰে, কেম্প টাইপ কৰি লয়, তিনিদিনীয়া বজাৰ, তাতে মানুহে থাকে, খায়, এনেকুৱা হয় আৰু, বজাৰতো বহে। তিনিদিনীয়া বজাৰত তোমালোকে পাহাৰৰ পৰা কিছুমান মানুহ আহে, সেইবিলাকে কিবা আলু কচু এইবিলাক লৈ আহে, আৰু ইয়াতে যি যি উৎপন্ন হয় সেইবিলাক এক্সচেঞ্জ কৰে, এক্সচেঞ্জ মানে বিনিময়। আৰু বিনিময় কথা ইয়াতে কিছুমান অসুবিধা দিয়া আছে হে। প্ৰথম দিয়া আছে কি, সংগতিহীন সংগতিবিহীন অভাৱ। এই মানে মই যে অলপ আগতে ক'লোঁ ধৰা, আমাক এতিয়া ধৰা বজাৰত এতিয়া 5 জন মানুহ ধৰা বজাৰত আছে, চব আৰু নাই আৰু মানে 5 জন মানুহ, তাত কাৰোবাৰ তাত আছে আলু আছে, কাৰোবাৰ তাত কচু আছে, কাৰোবাৰ তাত
কল আছে বা কিবা এনেকে আছে কিন্তু সাউল নাই এজনক তোমাৰ কি হল সাউল লাগা হল এটা কাৰ লগত বিনিময় কৰিব বিনিময়টো তোমাৰ মানে কি হল সাউলটো ল'ব কাৰণে আকৌ সেইজনে মাতি হ'ব লাগিব যে তোমাৰ ধৰা কচু আছে চাপোজ তোমাৰ কচু আছে আৰু চাউল আছে এওঁ কচুটো ল'ব লাগিব তেতিয়াহে তুমি চাউলখিনি পাবা কিন্তু সেইকাৰণে এইটো সংগতিবিহীন অভাৱ মানে সংগতি নাই তাৰপিছত উমৰ হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ মানে সেই অলগাওঁতে যে ক'লোঁ এটা হাতী এতিয়া ধৰা কোনোবাই বেচে বিনিময় কৰে তাৰ বিনিময় এতিয়া কিমান চাউল দিব একটাকো হ'ব পাৰে দহটাকো হ'ব পাৰে ন হাতীৰ দামটো বহুত কিন্তু দেখা ধৰা দেখাটো ডাঙৰ এতিয়া সেইটো কাৰণে হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ মানে একো হেৰি নাই নিজে ফিক্স কৰি যায় তোমাৰ যি লাগে বা দুয়োটাই মান্তি হ'লে কিছুমান বস্তু আমি সেনেকৈ কৰোঁতো কেতিয়াবা তেনেকৈ বিভাজনীয়তাৰ অসুবিধা এইটো সেই একে বিভাজন কৰাটো সম্ভৱ নহয় এতিয়া হাতীটো বা মাছ এটা কাৰণ কাটিটো দিব নোৱাৰি ধৰা এক কেজি মাছ এটা কাটি বেচিব নোৱাৰি ধৰা তেনেকৈ ডাঙৰ মাছ হ'লে বাৰু কাটি বেচে সেইটো বেলেগ কথা কিন্তু সৰু মাছটো কাটি নেবেচে তেনেকুৱা ধৰণৰ কথা আৰু মূল্যৰ ভাণ্ডাৰ অভাৱ এতিয়া চাপোজ তোমাৰ এটা মাছ এটা ধৰিলা আজি তুমি বজাৰত গৈছা কি মোক আজি চাউল লাগে মই মাছটো দি চাউল আনিম কিবা কাৰণত বজাৰত আজি চাউল নাহি তেতিয়া কি হ'ব মাছটো তুমি কেইদিন থবা একদিন থবা দুদিন থবা আৰু তেতিয়া দিনততো ফ্ৰিজ নাছিল বৰফ ওলোৱা নাছিল এতিয়া কিমান দিন থবা সেনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম আহে ফল মূলৰ ক্ষেত্ৰতো বস্তুবিলাক গুচি যায় সেনেকুৱা ধৰণৰ কাৰণে তোমাৰ এই মূল্যৰ যিটো ভাণ্ডাৰৰ অভাৱ সেইটো মূল্যটো নাথাকে তাৰমানে বস্তুটো তাৰপিছত আছে মুদ্ৰাৰ ক্ৰমবিকাশৰ সংক্ষিপ্ত বিৱৰণী এইটো আছে কি একচুৱেলি তোমাৰ পইচা কেনেকৈ উদ্ভৱ হ'ল তাৰে এটা বিৱৰণী আৰু প্ৰথমতে আছিলে আমাৰ বিনিময়ৰ কথা যেতিয়া মানুহে প্ৰথমতে একো নাছিল পইচা উদ্ভৱ হোৱা নাছিল তেতিয়া আছিল তোমালোকৰ বিনিময়ৰ কথা তাৰপিছত আছিল তোমাৰ জন্তুমান আৰু জন্তুৰ সহায়ত মান কৰে তাৰপিছত অমুদ্ৰিত ধাতুমান ধাতু মুদ্ৰা তাৰপিছত আহিল কাগজী মুদ্ৰা আমাৰ যেতিয়া ৰজা মহাৰাজাবিলাকে এতিয়াহে আমাৰ যেতিয়া ৰিজাৰ্ভ বেংক হ'ল ৰিজাৰ্ভ বেংকৰ নাম কিজানি তোমালোকে শুনিছা ৰিজাৰ্ভ বেংক যেতিয়া হ'ল তেতিয়াহে তোমালোকৰ জেনেৰেলি কাগজৰ মুদ্ৰাটো আৰম্ভ হৈছে আৰু তাৰ আগতে ৰজা মহাৰাজাবিলাকে তোমালোকৰ কি কৰিছিল এই মুদ্ৰাবিলাক ব্যৱহাৰ কৰিছিল সোণৰ মুদ্ৰা বা ৰূপৰ মুদ্ৰা তেনেকুৱা মুদ্ৰা ব্যৱহাৰ কৰিছিল আৰু দেখিছানে কোনোবাই সেইবিলাক মুদ্ৰা সোণৰ ৰূপৰ মুদ্ৰা দেখা নাই দেখিছা নেকি কিয় মুদ্ৰা আছে এতিয়াও পায় কিছুমান তামৰ থাকে তামৰটো তোমাৰ একদম লাষ্ট যিটো তামৰ এইটো ব্ৰিটিছৰ যুগত আছিল আৰু লাষ্ট তামৰ মুদ্ৰা এটা তাৰপিছত আমাৰ এইবিলাক নৰ্মেল যিটো মুদ্ৰা আহিছে সেইটো আহিছে সেইটো কম হয় আৰু মুদ্ৰা কি ইয়াতে ইয়াতে দিয়া আছে মুদ্ৰা কি ইংৰাজ অৰ্থনীতিবিদ জিঅ'ফ্ৰি কাৰ্থাৰৰ মতে বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা থকা লগতে সামগ্ৰীৰ মূল্যৰ মাপকাঠি বা মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰা যিকোনো সামগ্ৰীয়ে হ'ল মুদ্ৰা এইটো এটা ডেফিনেশ্যন মানে তেওঁৰ মতে কৈছে আৰু জিঅ'ফ্ৰি কাৰ্থাৰৰ মতে মুদ্ৰা কি এইটো তেখেতৰ মতে এইটো এটা লাইন দিছে এতিয়া তোমালোকে এইটো মুখস্থ কৰিব পাৰিলেতো ভালে কিন্তু চবৰে মনত নাথাকে কিবা কাৰণত পৰীক্ষাৰ পিছত কিবা কাৰণত মনত নাথাকে তোমালোকে যিটো বুজা সাধাৰণ গ্ৰহণযোগ্যতা সেইটো প্ৰথম পইণ্টে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব মানে চবে একচেপ্ট কৰিব লাগিব বস্তুটো এখন দেশত বা যিখিনি এটা নিৰ্দিষ্ট এৰিয়াত এতিয়া আমাৰ হেৰিটো এক টকা বা দুই টকা মুদ্ৰাটো অকল ভাৰতৰ ভিতৰতহে তোমাৰ একচেপ্ট কৰিব সেইটো সাধাৰণ গ্ৰহণযোগ্যতা কিন্তু বাহিৰত গ'লে তোমাৰ ডাইৰেক্টলি একচেপ্ট নকৰে একচেপ্ট কৰে অলপ প্ৰচেছ আছে এইবিলাক তোমাৰ কনভাৰ্ট কৰিব লাগিব কিবা কিবি কৰিব লাগিব মানে সেইবিলাক কমপ্লেক্সত আমি নাযাওঁ চিম্পুলকৈ বুজি থোৱা যে সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব তাৰপিছত যিটো বুজা এইটো পাৰিলে মুখস্থ কৰিবা তোমালোকে বুজিছা তাৰমানে এইটো মানুহৰ নাম অৰ্থনীতিবিদ মানে ইকনমিক্স হয় ইকনমিষ্ট হয় তেওঁৰ মতে বিনিময়ৰ মাধ্যম এইটো ডাইৰেক্ট তোমালোকে তুলি দিব পাৰা এইটো মানুহৰ নাম হয় এইটো কেতিয়াবা মনত নাথাকে পৰীক্ষাত ইমান প্ৰেছাৰ কেতিয়াবা মনত নাথাকে তোমালোকে যিটো বুজা সেইটো লিখি থৈ দিবা তেতিয়া এটলিষ্ট কি হয় নম্বৰটো কাটিব নোৱাৰে পূৰা
মুদ্রার তারল্য গুণ থাকিব লাগিব মানে লিকুইডিটি লিকুইড মানে কি বুঝা জানা নেই লিকুইড মানে তো জানা চাগে চলে তুমি কোয়া শুন লিকুইড মানে কি জানা নে তুমি লিকুইড মানে কি আর তোমাক তুমি তো জানা কোয়াশুন পানীয় পানীয় লিকুইড মানে কি হল তোমাক পানীয় এটা পানীটো লিকুইড যতে দিয়ে ততে আকৃতি লয় পানী কিবা আকৃতি আছে বিজ্ঞানতো পাইছা তোমালোকে পানীর আকৃতি নাই যতে দিয়ে তরে আকার লয় এইটো মানে মুদ্রা তারল্য মানে কি হল মুদ্রা তোমার সমমূল্য মানে যিকোনো মুদ্রা সমমূল্য মূল্যর সামগ্রী লৈ তৎক্ষণাৎ আর প্রত্যক্ষভাবে রূপান্তরিত হলে মুদ্রা তারল্য গুণ থকা বলে কব লাগবে বিনিময়ের কথা মুদ্রা তারল্য গুণ না থাকে কারণ সামগ্রী তৎক্ষণাৎ আর প্রত্যক্ষভাবে আন সামগ্রীলৈ রূপান্তর হলেও সেই সামগ্রী বেশিদিন নিটিবে তাৰপিছত মুদ্ৰা হস্তান্তৰযোগ্য হ'ব লাগিব তাৰিলতাটো বুজি পাইছা নে তোমালোকে পাইছানে লিকুইডিটিটো পাইছা তোমালোকে পাইছা তোমালোকে পাইছানে তাৰিলতাটো সেইটো এটা মেইন পইণ্টে মুদ্ৰাৰ কাৰণে মুদ্ৰাৰ মেইন পইণ্টকেইটা মই কি কৈছোঁ এক নম্বৰ পইণ্টটো মেইন চিন দি ল'ব পৰা যদি আছে এক নম্বৰ পইণ্টটো মেইন পইণ্ট তাৰপিছত দুই নম্বৰ লিকুইডিটি দুই নম্বৰ নহয় চৰি পাঁচ নম্বৰ পইণ্টটো মেইন পইণ্ট তাৰিলতাটো তাৰপিছত ছয় নম্বৰ পইণ্ট টু মেইন পইণ্ট এই মুদ্ৰা হস্তান্তৰযোগ্য হ'ব লাগিব এইকেইটা পইণ্ট তাৰমানে বেছি তোমাৰ হেৰি দৰকাৰী মুদ্ৰা সহজে নষ্ট হৈ যোৱা সামগ্ৰী এইটো চবে ক'ব পাৰে মুদ্ৰা সহজে চিনাক্তকৰণ হ'ব লাগিব এইটো চবে ক'ব পাৰিব কিন্তু তুমি যদি এইকেইটা পইণ্ট দিয়া এক নম্বৰ পাঁচ নম্বৰ ছয় নম্বৰ আৰু সাত নম্বৰ আৰু আঠ নম্বৰ এইকেইটা পইণ্ট এই মাজৰ দুই তিনি চাৰি সেই পইণ্টকেইটা ইমান ইম্পৰ্টেঞ্চ মই ভাবোঁ নাই আৰু আমি কোৱামতে তাৰমানে গোটেইকেইটা দিলেতো ভালেই এতিয়া কেইটা পইণ্ট আছে আঠটা পইণ্ট আছে কেই নম্বৰ কুৱেশ্যন আহিব লাগিব পাঁচ নম্বৰ আহিলেতো তোমাৰ পাঁচটা লিখিলেও হৈ যায় ডাইৰেক্ট পইণ্টকেইটা নিদিবা অকণমান যিয়াতে লিখা আছে পাৰিলে সেইখিনি লিখি দিবা সেই আঠটা পইণ্টৰ পাঁচটা পইণ্ট বেছি ইম্পৰ্টেণ্ট মাজৰ দুই তিনি চাৰি ইমান এটা ইম্পৰ্টেণ্ট নহয় সেইকেইটা তোমাৰ
কিন্তু এই 1 5 6 7 8 এটা ভাল পয়েন্ট আর তোমালোকে লিখিলে এটা ভাল নম্বর হবে মোট থাকি চেষ্টা কৰিবা মুদ্রা হস্তান্তর যুক্ত হব লাগিব মুদ্রা বহলাই ইমান নালাগে তোমালোকৰ মেইনলি বৈশিষ্ট্যই সুধিব হ'লেও বস্তুটো বুজি থবা ইয়াতে ইমান নাই কৈ তোমালোকৰ ইমান নহ'লে তোমালোকক সুধিব কি মুদ্ৰাৰ বৈশিষ্ট্য লিখা 5টা বাই তেনেকৈ আহে তোমালোকৰ কুৱেশ্যনবিলাক 5টা বৈশিষ্ট্য লিখা কিন্তু মুদ্ৰাত আৰু যদি গুণ থাকিব বুলি ডাইৰেক্ট লিখি থ'লে ধৰা কিছুমান টিচাৰৰ লগত কথা কোনোবাই আধাও দিব পাৰে নম্বৰ কিন্তু যদি লগত 1 লাইন বা 2 লাইন লিখি দিয়া তেতিয়া তোমাৰ ফুল মাৰ্কছ পায় পইণ্ট দিলে আৰু আৰু যদি তোমালোকৰ বেছিকৈ এক্সপ্লেইন কৰা নাহে ইমান বৈশিষ্ট্যই আহিব তাৰপিছত মুদ্ৰা বিভাজন মুদ্ৰা বিভাজন কৰিব পাৰি মানে কি হ'ল তোমাৰ 1 টকাটো 2টা 50 পইচাত কনভাৰ্ট কৰিব পাৰি এনেকুৱা কথা 10 টকাটো 2টা 5 টকাত ল'ব পাৰি আমাৰ পৰা তুমি কি হ'ল তোমাৰ তাত 10 টকা আছে 5 টকা 2টা ল'লে সেইটো বিভাজন মানে ভাগ কৰিব পাৰি বিভাজন মানে কি ভাগ কৰা বুজিটো পাইছা চাগে তোমালোকে কিবা প্ৰব্লেম আছে কি প্ৰব্লেম পাইছা আৰু মুদ্ৰাৰ মূল্য স্থিৰতা থাকিব লাগিব মানে কি এতিয়া মুদ্ৰাটো ভেলু বুলি ক'লে মূল্য এতিয়া আমাৰ ধৰা কি হয় পেট্ৰল গাড়ীটো চবৰ ঘৰত আছে চাগে বাইক বা কিবা এনেকুৱাটো আছে বা গমে পোৱা পেট্ৰলৰ প্ৰাইচটো কি হয় তোমাৰ হেৰি হয় এনেকুৱা আজি তোমাৰ 71 72 এনেকুৱা হৈছে সেইটো কি হয় তোমাৰ ফ্লাকচুৱেট হৈ থাকে মানে এটাই নহয় যে আজি 10 বছৰ কাৰণে এইটো আছে এনেকুৱা নহয় পেট্ৰলৰ মূল্যটো তোমাৰ কম বেছি হৈ থাকে কেইদিনমান আগতেতো ডেইলি হ'ল এতিয়াও ডেইলিটো চলি আছে ডেইলি চেঞ্জ হয় পেট্ৰলৰ প্ৰাইচটো কিন্তু সেইমতে যদি বহুত বেছি গৈ থাকে বাঢ়ি গৈ থাকে তেতিয়াহ'লে তোমাৰ কি হ'ব মুদ্ৰাইদি তুমি 100 টকা এটা লৈ গৈছা তোমাৰ হাতত 100 টকা এটা আছে 100 টকা দি যদি তুমি পেট্ৰল কিনিব গৈছা তুমি ধৰা আজি গৈছা ইমানখিনি পালা ধৰা 70 টকাত 1 লিটাৰ আহে ধৰা 70 টকাত লৈছোঁ তোমাৰ 100 টকাত 1.5 লিটাৰ আহে কিন্তু মুদ্ৰাটো মানে কি হ'ল 100 টকাটো যদি তুমি আকৌ 1 সপ্তাহ পিছত গৈছা তুমি যদি 70 টকাত 100 টকাত যদি তুমি 0.5 লিটাৰ পেট্ৰলো পোৱা নাই তাৰ মানে কি হ'ল তাৰমানে তোমাৰ মুদ্ৰাৰ ভেলুটো কমি গৈছে তাৰমানে মুদ্ৰাই যিখিনি কিনিব পাৰে সেইটো কমি গৈছে বুজি পাইছানে পৰিস্থিতি হৈছে মানে মুদ্ৰাৰ ভেলুটো কমি গৈছে পেট্ৰলৰ দামটো বাঢ়ি গৈ আছে মানে মুদ্ৰাৰ ভেলুটো কমি গৈ আছে সেইটো হ'ব নালাগিব তাৰমানে আমি 100 টকা দি ধৰা অলপ অলপ ইফাল সিফাল হ'ব এই দামটো সেইটো একো ডাঙৰ কথা নহয় কিন্তু আজি তুমি 100 টকা দি 1.5 লিটাৰ পেট্ৰল কিনিছা আকৌ এই বোলে তুমি 0.5 লিটাৰ পেট্ৰলো পোৱা নাই তেনেকৈ তাৰমানে নহয় বস্তুটো তোমাৰ ইমান দাম নাবাঢ়ে সেইটো মুদ্ৰাৰ ভেলু পেট্ৰলৰ প্ৰাইচটো মুদ্ৰাৰ ভেলুৰ ওপৰত তোমাৰ নিৰূপণ কৰে আৰু যদি সেইটো মুদ্ৰাৰ যদি ভেলুটো নাথাকে তেতিয়াহ'লে সেইটো মুদ্ৰা হ'ব নালাগে মানে মুদ্ৰাৰ মূল্য স্থিৰতা থাকিব লাগিব তোমালোকে কি কৰিবা জানে মুদ্ৰা কি বুলি ডাইৰেক্ট মুখস্থ মাৰিব নালাগে ডেফিনেশ্যনটো পাৰিলে মুখস্থ মাৰিবা কিন্তু বৈশিষ্ট্যকেইটা মনত ৰাখিবা বৈশিষ্ট্যকেইটা মনত ৰাখিলে কি হ'ব তোমাৰ কি সেইকেইটা মুদ্ৰাৰ কাৰ্য হ'ব পাৰে যদি তোমাৰ মুদ্ৰাৰ কাৰ্যাৱলী ইয়াতে দিয়া আছে মুদ্ৰাৰ কাৰ্যাৱলীটো তোমাৰ কেইটা দিয়া আছে 4টা দিয়া আছে বৈশিষ্ট্যকেইটা মনত ৰাখিলে তুমি গোটেইখিনি পাৰিবা মানে মুদ্ৰা কি বৈশিষ্ট্য কি মানে কি মুদ্ৰাটো কি মুদ্ৰা কি কি আছে সেইটোৱে হয় নহয় বৈশিষ্ট্য মানে কি মুদ্ৰাৰ কি কি আছে আৰু মুদ্ৰাৰ কি বুলি ডাইৰেক্ট সুধিলে এতিয়া তুমি ডাইৰেক্ট তাৰে পইণ্টকেইটা বঢ়াই দিবও পাৰা বা শ্বৰ্টকৈ লিখিব পাৰা যে সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব সাধাৰণ গ্ৰহণযোগ্যতা থকা বা তাৰল্যতা গুণ থকা যি সামগ্ৰী আমি বিনিময় মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ সেইটো মুদ্ৰা বুলি কোৱা হয় হয়নে এতিয়া মই কি ক'লোঁ 2টা পইণ্ট ক'লোঁনে সাধাৰণ গ্ৰহণযোগ্যতা থকা আৰু লগতে তাৰল্যতা গুণ থকা যি সামগ্ৰী আমি
কোনো বস্তু ক্রয় বা বিক্রয়ের বাবে ব্যবহার করব পারো সেটো মুদ্রা বুলি কয়। সহজত কৈছো মই বস্তুটো কিবা কারণে ডেফিনেশনটো তোমাৰ মনত না থাকিব পাৰে। এতিয়া সেইটো লিখি দিলে হ'ব, যাতে দুটা বৈশিষ্ট্য সোমাই গ'ল, আকৌ যদি বৈশিষ্ট্য লিখিব দিয়ে মুদ্রা কি আৰু বৈশিষ্ট্য, সেইটো তেওঁ আকৌ আদি সোমাই দিব পাৰে বৈশিষ্ট্যত তাতে। এনেকুৱা আৰু কথাটো আৰু মুদ্ৰাৰ কাৰ্য বুলি চাৰিটা কাৰ্য সম্পাদন কৰে, চাৰিটা নহয় বহুত কাৰ্য আছে বাৰু, এটা চাৰিটা দিয়া আছে কিতাপৰ মতে, তাৰপিছত তোমালোকে চাৰিটাই লিখিবা। মানি ইজ এ আৰু এই ইয়াতে যিটো দিয়া আছে, মানি ইজ এ মেটাৰ অফ ফাংচন অফ ফ'ৰ এ মিডিয়াম এ মেজাৰ এ ষ্টেণ্ডাৰ্ড এণ্ড এ ষ্ট'ৰ, বুজি পাইছা নাই? ফাংচন অফ ফ'ৰ, মানি ইজ এ মেটাৰ অফ ফাংচন অফ ফ'ৰ এ মিডিয়াম এ মেজাৰ এ ষ্টেণ্ডাৰ্ড এণ্ড এ ষ্ট'ৰ। মিডিয়াম মানে বুজি পোৱা নে? মিডিয়াম মানে বুজি পাইছানে? মাধ্যম মানে যাৰ জৰিয়তে আমি কিনো, সেইটো এটা মাধ্যম। তাৰপিছত মিজাৰ, মিজাৰ মানে জানানে তোমালোকে? মাপকাঠি, তাৰমানে আমি 5 টকাত ইমানখিনি পাই, 10 টকাত ইমানখিনি পাই, সেইটো এটা মিজাৰ। তাৰপিছত ষ্টেণ্ডাৰ্ড, মানদণ্ড, ষ্টেণ্ডাৰ্ড মানে মানদণ্ড, ঠিক আছে। আৰু এটা ষ্ট'ৰ, মানে ষ্ট'ৰ মানে ফাণ্ডাৰ হিচাপে কাম কৰে, যে মই ক'লোঁ থৈ দিব পাৰি মুদ্ৰাটো, বা কিবা এটা সলনি কিবা এটা আমি মুদ্ৰাটো ল'লোঁ ধৰা, সেইটো আমি থৈ দিলোঁ, আকৌ পিছত আমি বেলেগ বস্তু সৰহকাৰে ব্যৱহাৰ কৰিলোঁ, সেনেকুৱা ধৰণৰ বস্তুটো। ইমান একো টান নাই, খালি তোমালোকে মেইন শব্দটো বুজি পাব লাগিব, শব্দটো যদি বুজি পোৱা নিজে পাৰিবা বস্তুটো। এতিয়ালৈকে চোৱাচোন কিবা প্ৰব্লেম আছে নেকি এইখিনি বৈশিষ্ট্য আৰু কাৰ্য বুলি? কিতাপ খাবাৰ কম আছে যদি লৈ লোৱা, এখন অলপ চাই ল'বা, খাব লাগিব বাৰু। এইটো সমজাতীয় মই যে ক'লো মুদ্ৰা তোমাৰ একে চাইজৰ হয়, চেম 5 টকীয়া মুদ্ৰা এটা হ'লে চেম চাইজৰে হয়, বেলেগ বেলেগ মুদ্ৰা আৰু বেলেগ বেলেগ চাইজ নোপোৱা। 5 টকাৰ এটা বোলে ইমান ডাঙৰ মুদ্ৰা আছে, এটা ইমান ডাঙৰ 10 টকাৰ নোট এখন প্ৰায় 10 টকাৰ অলপো ইফালি ভাল নহয়, পুৰা দি চাব পৰা। কেতিয়াবা তোমালোকৰ বহুত পুৰণা নোটবিলাকৰ ইফালি ভাল হ'ব, কিন্তু এটা ছিৰিজ থাকে মুদ্ৰা, সেইবিলাক তোমাৰ একে হয়। তোমাৰ কি আছিল? মাপ কাঠি ন, বুজাই আছিলো তাৰ অলপাটো তোমাৰ কথা আছে ন। আৰু যদি কিবা শব্দ পোৱা সেইটো শব্দ ডিকচনাৰীখন মিলি চাই ল'বা সেইটো মিনিংটো, তেতিয়াহ'লে এনেই লিখিব পাৰিব চাৰে যিটো কৈছে। কিবা কুৱেশ্যন আছে নেকি?
আৰু যেতিয়া ইয়াতে মুদ্ৰা আছে প্ৰকৃত মুদ্ৰা কেইবা প্ৰকাৰ হ'ব পাৰে
এতে সব না লাগে বহুত মুদ্রা দিয়া আছে 15 টা ইমান মত খাবার আছে নেকি আকার আছে কেটা আছে সাত মুদ্রা হ্যাঁ মুদ্রা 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 ইয়াতে মই কেইটামান দি দিওঁ তোমালোকে এইকেইটা ঠিক কৰি লোৱা যদি হেৰি হয় কিতাপ আছে মানে সেইকেইটা ইম্পৰ্টেণ্ট হয় অলপ বাকী ইমান তোমাৰ 15টা মুদ্ৰা মন নাথাকে কেতিয়াবা চাই ল'বা ইয়াতে সামগ্ৰী মুদ্ৰা কমোডিটি মানি যিটো আছে তাৰপিছত ধাতুগত মুদ্ৰা আছে কাগজী মুদ্ৰা আছে বিহিত অবিহিত আছে তাৰপিছত আদেশী মুদ্ৰা আছে তাৰপিছত চেক মুদ্ৰা প্ৰতীক মুদ্ৰাটো দিব পাৰা আৰু ব্লেকমানিটো লাগে দেই ব্লেকমানিটো জানা চাগে চবে কেইটাৰপৰা ক্লাছ কৰি আছে ৰাতিপুৱা নটাৰপৰা মই নাহিলে কষ্ট দিয়া হৈছে এই নটাৰ পৰা কষ্ট দি আছে বুলি খাইছে দহ মিনিট মাত্ৰ মই হ'লে গুচি গ'লো দহ মই অলপ পানী খাই সামগ্ৰী মুদ্ৰা এইটো আছিল বিনিময়ৰ কথা তোমালোকৰ প্ৰথম আছিল মানুহৰ বিনিময় কথাটো যেতিয়া মুদ্ৰা আৱিষ্কাৰ হোৱা নাছিল তেতিয়া তোমালোকৰ বিনিময় কথাই আছিল বিনিময় কথাত সামগ্ৰী মুদ্ৰা সামগ্ৰী মুদ্ৰা বুলি সামগ্ৰীয়ে খালি পিছত মুদ্ৰাটো লগাই দিছে মানে কি হ'ল আগৰ দিনত সামগ্ৰীবিলাক লৈছিল পইচা নাছিল
সামগ্রী হিসাবে তোমার কিবা এটা দিলো মই কিবা এটা ললো সামগ্রী তাতে মুদ্রা শব্দটো লগাইছে এইটো সামগ্রী মুদ্রা হয় বেলেগ মানে সামগ্রী জন্তু মুদ্রা ধৰা জন্তু এইটো বিনিময় কথাতে আছে তোমালোকৰ যিটো তোমালোকৰ যিটো জন্তু হা সামগ্ৰীটো জন্তু হৈ গ'লে সেইটো জন্তু মুদ্ৰা হৈ গ'ল এইটোৱে চিম্পুল কথা ধাতুগত মুদ্ৰা পূৰ্ণৰূপৰ গ্ৰহণযোগ্যতা আছে এইটো যদি ধাতু বেলেগে বেলেগে বিনিময়ৰ মাধ্যমলৈ ধাতুগত মুদ্ৰা প্ৰচলন হয় পূৰ্ণৰূপৰ বুলি দিছে ইয়াতে বন্ধৰো হ'ব পাৰে কিবা বেলেগ ধাতু হ'ব পাৰে আগৰ দিনত পূৰ্ণৰূপ আছিল তাৰপিছত কাগজী মুদ্ৰা যিটো মানে ধাতুগত মুদ্ৰা আগৰ ধাতুগত মুদ্ৰা যিবিলাক সোণৰূপ তাৰ সলনি কাগজী মুদ্ৰা প্ৰচলন হ'ল কাৰণ ধাতুৰ মূল্যটো বহুত বেছিতো সোণৰূপৰ সেইকাৰণে তোমাৰ কাগজী মুদ্ৰা প্ৰচলন হ'ল বুজি পাইছা নাই এনেই মই কৈছা তাৰপিছত বিহিত মুদ্ৰা আছে যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা বিধিসন্মত সেই মুদ্ৰাই বিহিত মুদ্ৰা আৰু এই মুদ্ৰা গ্ৰহণ কৰিবলৈ আপত্তি দৰ্শোৱাজন আইনমতে দণ্ডনীয় হ'ব সিমানে মনত ৰাখিবা মানে আইনমতে এই যি মুদ্ৰা গ্ৰহণ বিহিত মুদ্ৰা হ'ল যি মুদ্ৰা বিধিসন্মতভাৱে গ্ৰহণযোগ্য আৰু সেই মুদ্ৰা ল'বৰ কাৰণে কোনো আপত্তি কৰিব নোৱাৰে মানে দোকানত গৈছা তুমি তুমি এতিয়া ধৰা কিছুমানে কইন জমাই কোনোবাই কইন জমোৱা নেকি মুদ্ৰা জমোৱা নেকি পুৰণা মানে হেৰি নহয় সেইটো কথা মানে জমা কৰিছে এনে এক টকা দুই টকা সেইটো এবাৰ আছেনে সেইটো কৰিবা পাৰিলে ভাল মানে কি মানে আৰু এটা ভাল ব্যৱহাৰ হ'ল ছেভিংছৰ মানে সদায় কৰিব লাগে কৰিব কিবা এটা কিনিলা তুমি যিটো জমা হ'ল এতিয়া তুমি জমা কৰিছা 1000 টকা খুচুৰা আছে তোমাৰ হেৰি 1000 টকা খুচুৰা আছে দুটকীয়া মুদ্ৰা আছে ধৰা 500টা দুটকীয়া মুদ্ৰা তোমাৰ 500টা আছে সেইটো হ'ব তোমাৰ 1000 টকা 1000 টকাটো কোনে দিছে এইটো গভৰ্ণমেণ্টৰ পইচা হয়নে নহয় এইটো ভাৰতত গভৰ্ণমেণ্টে প্ৰচলন কৰা পইচা হয়নে নহয় হয় সেইটো যদি দোকানত গৈ যদি তুমি গৈছা 1000 টকাৰ এটা পেণ্ট কিনিব গৈছা ধৰা 1000 টকাৰ পেণ্ট কিনোতে দোকানীয়ে যদি কয় নাই মই এইটো পইচা ল'ব নোৱাৰোঁ ধৰা ক'লে এইটো খুচুৰা পইচা মই 500টা 2টকীয়া মুদ্ৰা মই নলওঁ ক'ব পাৰে কিছুমানে কিন্তু আইনমতে তেওঁ সেই ক্ষেত্ৰত দণ্ডনীয় হ'ব কিয় দণ্ডনীয় হ'ব এইটো ভাৰত চৰকাৰৰ আদেশমৰ্মে এই মুদ্ৰাটো ভাৰতত চলি আছে এইটো মূল্যটো 1000 টকা এখনৰ 1000 টকীয়া এখনৰ সময়ত যিমান সমান হ'ব 2টকীয়াটোৰো সিমান সমান হ'ব এইটো অস্বীকাৰ কোনেও কৰিব নোৱাৰে যদি তুমি কোৰ্টত যোৱা সেইটো লৈ পেলাই আমি 2000 টকা মানে 1000 টকাৰ খুচুৰা দিছিলোঁ মানুহজনে লোৱা নাই দোকানীজনে তেতিয়া মানুহজনৰ সেইমতে শাস্তি হ'ব কোৰ্টত কি আছে আমি এতিয়া এইটো নাজানো সেইটো ল'ৰ মানুহজনৰ কি আছে কিন্তু সেইটো কোনেও মানা কৰিব নোৱাৰে তেনেকুৱা এটা কথা চিম্পুলত সেনেকৈ মনত থাকিলে হ'ল অসীম বহুত বিহিত মুদ্ৰা 2 প্ৰকাৰ আছে সসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা যি বিহিত মুদ্ৰাৰ সময়ত সীমিত মূল্যৰ লেনদেনহে সম্পন্ন কৰিব পাৰি সেই মুদ্ৰা হ'ব সসীম বিহিত মুদ্ৰা এই মুদ্ৰা নাথাকিলে কিছুমান লেনদেনৰ ক্ষেত্ৰত আওকালে দেখা দিব ধৰি লোৱা তুমি এডৰা ভূমি বিক্ৰী কৰিছা ভূমিডৰাৰ মূল্য তোমাৰ 10 লাখ টকা ভূমিকৰ ক্ৰয় কৰোতাজনে 10 লাখ টকা কম মূল্যৰ মুদ্ৰাৰ ৰূপত আদায় দিলে তোমাৰ অসুবিধা নহ'ব জানো কিন্তু কম মূল্যৰ কাগজী বা ধাতু মুদ্ৰা এই ক্ষেত্ৰত সীমিত কিন্তু বিহিত মুদ্ৰা হ'ব অধিক মূল্যৰ মুদ্ৰা হ'ব অসীম বিহিত মুদ্ৰা এই মুদ্ৰা এই ক্ষেত্ৰত অসীম বিহিত মুদ্ৰা হ'ব পাৰে মুদ্ৰা 2 প্ৰকাৰৰ হ'ব পাৰে অসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা তাৰপিছতে আছে অবিহিত মুদ্ৰা যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা আইনসংগত নহয় মই যে ক'লোঁ লগতে 1 টকা বা 5 টকা যিটো গভৰ্ণমেণ্টৰ মানে চলে সেইটো হৈছে আইনগতভাৱে বিহিত মানে পানিছমেণ্ট হ'ব পাৰে কোনোবাই যদি অস্বীকাৰ কৰে ল'বৰ কাৰণে তো পানিছমেণ্ট হ'ব পাৰে কিন্তু অবিহিত মুদ্ৰা আছে যিবিলাক
আইন সংগত নহয় মানে তোমাৰ এইবিলাক কিছুমানে অস্বীকাৰ কৰিব পাৰে এতিয়া চেক চেকটো এক প্ৰকাৰৰ মুদ্ৰা কিন্তু তাৰ কি হ'ল ইয়াতে আছে চেক মুদ্ৰা তোমালোকৰ দিয়া আছে চেক মুদ্ৰা কিন্তু চেক মুদ্ৰাৰ তোমাৰ তাৰল্যতাটো কম লিকুইডিটি যিটো আছে সেইটো একচেপ্ট চবতে নকৰে এতিয়া তুমি এখন সৰু দোকানত গৈছা পাণ দোকানত পাণ এখন খাব গৈছা তাতে বোলে মই 10 টকা চেক দিছোঁ সেইটো দোকানীজনে নলয় নলয় কাৰণখিনি আকৌ বেংকত যাব লাগিব সেইখন 10 টকা চেক নহ'বৰ কাৰণে তাৰ একাউণ্ট থাকিব লাগিব বহুত জামেলা আছে সেইকাৰণে চেকটো এনে এটা মুদ্ৰা যিটো মুদ্ৰা বুলি কোৱা হয় কিন্তু তাৰ তাৰল্যতা গুণটো কম আৰু সেইটো গভমেণ্টে মানে তোমাৰ নিৰ্দেশ কৰি দিয়া নাই যে চেকটো ল'বই লাগিব চেকটো বেলেগ বেলেগ বেংকে দিছে তুমি সেইটো সুবিধাৰ কাৰণে মানুহে ব্যৱহাৰ কৰে সেইটো কিন্তু মুদ্ৰাৰ কোৱালিটি আছে তাৰ তাত কিছুমান সেইটো সম্পূৰ্ণ মুদ্ৰা বুলি সাধাৰণতে কোৱা নাযায় তোমালোকৰ মুদ্ৰা বুলি সুধিলে 5 টকীয়া 10 টকীয়া এইবিলাকৰ মুদ্ৰা ইয়াতে আছে চেক মুদ্ৰা কিন্তু চেক মুদ্ৰাৰ তোমাৰ হেৰিটো কম সেইটো কম তাৰল্যতা গুণটো কম নাই বুলি ক'ব পাৰি কাৰণ আজিকালি হৈছে এতিয়া গোল্ডত চেক একচেপ্ট কৰে বাৰু আদেশী মুদ্ৰা বিহিত মুদ্ৰা মোটামুটি একে চৰকাৰৰ আদেশৰ ভিত্তিত যি মুদ্ৰা বিনিময়ৰ মাধ্যম হিচাপে গ্ৰহণ কৰা হয় সেই মুদ্ৰাই হ'ব আদেশী মুদ্ৰা চৰকাৰী কৰ্তৃত্বৰ দ্বাৰা এই মুদ্ৰা সমৰ্থিত প্ৰতীক মুদ্ৰা